নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব। দৰ্শকসকলে যে প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ, টকা গণনা কৰি শেষ কৰিব পৰা নাই। ঝাৰখণ্ডৰ IAS বিষয়াৰ CAৰ ঘৰত ED অভিযান, প্ৰায় 25 কোটি টকা জব্দ কৰা হৈছে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। IAS বিষয়া পূজা সিংঘলৰ সৈতে সম্পৰ্কিত এক স্থানত অভিযান চলাই এনফৰ্মেণ্ট ডাইৰেক্টৰেটে শুকুৰবাৰে ঝাৰখণ্ডৰ ৰচিত প্ৰায় 25 কোটি টকা অধিক ধন জব্দ কৰে। খনি আৰু ভূতত্ব বিভাগৰ সচিব হিচাপে কৰ্মৰত পূজা সিংঘল ৰাজ্যখনৰ মুখ্যমন্ত্ৰী হেমন্ত চোৰেনৰ ঘনিষ্ঠ বুলিও একাংশই কৈছে। এই অভিযান সন্দৰ্ভত BJP সাংসদ নিশিকান্ত দুবেই টুইটাৰত কয় যে ইডেই ৰাচি ৰাজস্থান, দিল্লী আৰু মুম্বাইৰ সিংঘলৰ সৈতে সম্পৰ্কিত প্ৰায় 20টা স্থানত অভিযান চলাইছিল। উল্লেখ্য যে ঝাৰখণ্ডৰ উচ্চ ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা ৰাজীৱ কুমাৰে 2022 চনৰ ফেব্ৰুৱাৰীত তেওঁৰ বিৰুদ্ধে ED ওপৰত অভিযোগ দাখিল কৰাৰ পিছত তদন্ত আৰম্ভ হৈছিল। ইফালে 2 মে'ত ভাৰতীয় নিৰ্বাচন আয়োগে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত চোৰেনৰ বিৰুদ্ধে খনিৰ লীজ সন্দৰ্ভত অফিচ অফ প্ৰফিট অভিযোগ আনিছিল। ইয়াৰ লগতে দৰ্শকসকল, 2 নম্বৰ খবৰটি হৈছে নিমিষতে হাঁহি কান্দোলনলৈ পৰিণত। দৰাৰ সৈতে গৈছিল হাঁহি মাতি, পাছে 6জনৰ ঠাইতে মৃত্যু। 5জনৰ অৱস্থা বৰ্তমান সংকটজনক বুলি জানিব পৰা গৈছে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। অতিকে হৃদয়বিদাৰক এখন বিবাহৰ সকলো ফূৰ্তি ধূলি হৈ পৰে নিমিষতে। কইনা নিবলৈ বুলি দৰাৰ সৈতে দৰাঘৰীয়া হৈ গৈছিল, পাছে বাটতে 6জনে প্ৰাণ হেৰুৱাই আন 5জনে মৃত্যুৰে যুঁজ দিছে হস্পিটেলত। যোৱাকালি শুকুৰবাৰে দুপৰীয়া প্ৰায় 2 মান বজাত উত্তৰ প্ৰদেশৰ মোৰাদাবাদত সংঘটিত হৈছে এক অতিকে কৰুণ তথা হৃদয়বিদাৰক ঘটনা। এক পথ দুৰ্ঘটনা সংঘটিত হৈ 6জন লোকে ঠাইতে প্ৰাণ হেৰুৱাইছে। কইনা আনিবলৈ বুলি গৈ থকা অৱস্থাতে অনিয়ন্ত্ৰিত হৈ পৰে বাহনখন আৰু তীব্ৰ বেগে গৈ প্ৰচণ্ড জোৰে খুন্দা মাৰে পথৰ কাষতে থকা এজোপা গছত। এই খুন্দা মৰাৰ ফলত বাহনখনৰ সন্মুখভাগ একেবাৰে বেয়াকৈ ক্ষতিগ্ৰস্ত হৈ পৰে। লগে লগে লোকে লোকাৰণ্য হৈ পৰে ঘটনাস্থলী। আৰক্ষীকো খবৰ কৰা হয়। আৰক্ষীও উদ্ধাৰকাৰী দলৰ সৈতে ঘটনাস্থলীত উপস্থিত হয়। উদ্ধাৰকাৰী দলে 6জন লোকৰ মৃতদেহ সেই ভাঙি পৰা বাহনখনৰ পৰা উদ্ধাৰ কৰাৰ লগতে আন 5জনক ততাতৈয়াকৈ হস্পিটেললৈ প্ৰেৰণ কৰে। ইয়াৰে চালকসহ অন্য 2জনৰ অৱস্থা অতিকে সংকটজনক বুলি জানিব পৰা গৈছে। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে ব্ৰেণ্ডেড কাপোৰৰ দাম বাঢ়িব। ফেশ্বন ৰিটেইলাৰে কপাহৰ মূল্য বৃদ্ধিৰ বাবে প্ৰস্তুতি চলাই আছে মূল্য বৃদ্ধিৰ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। আজিকালি চাৰিওফালে মূল্য বৃদ্ধিৰ দ্বাৰা সাধাৰণ মানুহৰ পকেট ক্ষতিগ্ৰস্ত হৈছে। এতিয়া ব্ৰেণ্ডেড কাপোৰৰ মূল্য পুনৰ বাঢ়িবলৈ গৈ আছে। ইয়াৰ আগতে ডিচেম্বৰ 2021ত ৰেডিমেড ব্ৰেণ্ডেড কাপোৰৰ মূল্যও বৃদ্ধি পাইছে। ছুপাৰ ষ্টপ, চেলিঅ, অৰবিন ফেশ্বনৰ দৰে ফেশ্বন ৰিটেইলাৰে তেওঁৰ নিজ নিজ সামগ্ৰীৰ মূল্য বৃদ্ধি কৰাৰ বাবে প্ৰস্তুতি চলাই আছে। ঘৰুৱা আৰু আন্তঃৰাষ্ট্ৰীয় বজাৰত কপাহৰ মূল্য তীব্ৰ বৃদ্ধি হোৱাৰ বাবে ব্যয় নিৰন্তৰ বৃদ্ধি হৈ আছে। সেইকাৰণে ফেশ্বন ৰিটেইলাৰসকলে গ্ৰাহকসকলৰ ওপৰত বোজা পেলাবলৈ প্ৰস্তুতি চলাইছে। স্পষ্ট বজাৰত কপাহৰ মূল্য যোৱা বছৰৰ তুলনাত 45% বৃদ্ধি পাইছে। ইয়াৰ লগতে দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে BJPৰ পদুমৰ সৈতে সাপ আহিছে, সেই সাপে ৰাইজক খুটিছে, ক'লে বিধায়ক অখিল গগৈয়ে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, BJPৰ পদুম ফুলৰ সৈতে সাপ আহিছে, সেই সাপে সকলো ফালৰ পৰা ৰাইজক খুটিছে। এই মন্তব্য ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ। মূল্যবৃদ্ধি ৰোধ কৰিব নোৱাৰা চৰকাৰখনে পদত্যাগ কৰাৰ দাবী তুলি আজি ৰাইজৰ দলে গুৱাহাটী ক্লাবত সাব্যস্ত কৰিলে প্ৰতিবাদ। আজিৰে পৰা এমাহজোৰা প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ। ৰাইজৰ দলৰ মূল্যবৃদ্ধি ৰোধ নকৰিলে বৃহৎ আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰাৰ হুংকাৰ দলটোৰ। কা সন্দৰ্ভত অখিল গগৈয়ে কয়, যধে মধে কা জাপি দিব নোৱাৰিব আমাৰ ওপৰত। অমিত শ্বাহ, নৰেন্দ্ৰ মোদী, নালাগে ভগৱান আহিলেও আমাৰ ওপৰত কা জাপি দিব নোৱাৰিব।
কার বিরুদ্ধে আমার প্রতিবাদ অব্যাহত আছে আর থাকিব। ইয়ার লগতে দর্শক সকল, পাঁচ নম্বর খবরটি হয়েছে একটা ডর খবর। হাসপিটালের বিছনাত মিথুন চক্রবর্তীর ফটো দেখা পাই শঙ্কাত অনুরাগী। সামাজিক মাধ্যমত সাংঘাতিক ধরনের ভাইরাল হয়েছে অভিনেতা মিথুন চক্রবর্তীর এখন ফটো। এইলৈ এতিয়া শঙ্কাত ভুগিছে অভিনেতাগৰাকীৰ অনুৰাগী সকল। বলিউডৰ প্ৰবীণ অভিনেতা মিথুন চক্ৰৱৰ্তীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। অভিনেতাজনক বাংগালুৰুৰ এখন চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল বুলি জানিব পৰা গৈছে। বাতৰিটো পোহৰলৈ অহাৰ লগে লগে মিথুনৰ অনুৰাগীসকল চিন্তিত হৈ পৰিছে। অভিনেতাজনৰ চিকিৎসালয়ৰ বিছনাত শুই থকা এখন ফটো সামাজিক মাধ্যমত বৰ্তমান ভাইৰেল হৈ আছে। ভাইৰেল ছবিখনে অভিনেতাজনৰ স্বাস্থ্যৰ বিষয়ে বিভিন্ন উৰা বাতৰি প্ৰচাৰ কৰিছে। অভিনেতাজনৰ পুত্ৰ মিমো চক্ৰৱৰ্তীয়ে সংবাদ মাধ্যমৰ সৈতে বাৰ্তালাপৰ সময়ত ফটোখন ভাইৰেল হোৱা সম্পৰ্কত সঁচা কথা কৈছে। মিমোহে জানিবলৈ দিয়ে যে তেওঁৰ বিকট এটা শিল আছিল, এইকাৰণে তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল। এই ভাইৰেল ফটোখন চিকিৎসালয়ৰ ভিতৰত অংশৰ, য'ত অভিনেতাজনক অচেতন অৱস্থাত বিছনাত পৰি থকা দেখা গৈছে। অৱশ্যে বৰ্তমানে তেওঁৰ অৱস্থা সুস্থ আছে আৰু চিকিৎসালয়ৰ পৰা অব্যাহতি লৈ ঘৰত জিৰণি লৈছে অভিনেতাজনে। মিথুন চক্ৰৱৰ্তীৰ স্বাস্থ্যৰ কথা পোহৰলৈ অহাৰ পিছতে তেওঁৰ অনুৰাগীসকলে সকাহ পাইছে। সকলোৱে তেওঁৰ দ্ৰুত আৰোগ্যৰ বাবে প্ৰাৰ্থনা কৰিছে। বিজেপিৰ ৰাজ্যিক সম্পাদক ডক্টৰ অনুপম হাজৰিকায়ো তেওঁৰ টুইটাৰ হেণ্ডেলত মিথুন চক্ৰৱৰ্তীৰ এখন ফটো শ্বেয়াৰ কৰি অভিনেতাজনৰ দ্ৰুত আৰোগ্যৰ বাবে প্ৰাৰ্থনা কৰিছিল। শেহতীয়াকৈ তেওঁক কলৰ্ছত সম্প্ৰসাৰিত হুনৰ বাজ শ্ব'টোত দেখিবলৈ পোৱা গৈছে। এই বছৰৰ ব্লকবাষ্টাৰ ছবি দ্য কাশ্মীৰী ফাইলছত মিথুন চক্ৰৱৰ্তীৰ অভিনয় সকলোকে আপ্লুত কৰিছিল। ইয়াৰ লগতে দৰ্শকসকল, সাত নম্বৰ খবৰটি হৈছে অতিকে ভয়ংকৰ অৱতৰণৰ পূৰ্বে টাৰ্বুলেঞ্চৰ কবলত বিমান। 40গৰাকী আহত, 10গৰাকী বৰ্তমান সংকটজনক বুলি জানিব পৰা গৈছে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। অতিকে ভয়ংকৰ ঘটনা সংঘটিত হৈছে মাজ আকাশত ভয়ানক ধুমুহা তথা টাৰ্বুলেঞ্চৰ কবলত যাত্ৰীবাহী বিমান। পাইলটে কোনোমতে ইমাৰ্জেঞ্চি অৱতৰণ কৰাই প্ৰাণ ৰক্ষা কৰে যাত্ৰীসকলৰ। অৱশ্যে মাজ আকাশতে ভয়ংকৰ ধুমুহাৰ কবলত পৰাত মাজতে ভাৰসাম্য হেৰুৱাইছিল বিমানে, যাৰ ফলত 40গৰাকী যাত্ৰী কম বেছি পৰিমাণে আহত হয়। তাৰ মাজেৰে 10গৰাকী যাত্ৰীৰ অৱস্থা কিছু গুৰুতৰ বুলি জানিব পৰা গৈছে। দুৰ্গাপুৰত অৱতৰণ কৰাৰ সময়তে ভয়ংকৰ টাৰ্বুলেঞ্চৰ কবলত পৰে স্পাইছ জেটৰ B737 বিমানখন। ঘটনা সন্দৰ্ভত জানিব পৰা মতে মাজ আকাশত টাৰ্বুলেঞ্চৰ কবলত পৰাত ভাৰসাম্য হেৰুৱাই বিমানখনে, যাৰ ফলত কেবিনত ৰখা সামগ্ৰীসমূহ যেনি তেনি পৰিবলৈ ধৰে। সেই সামগ্ৰীৰ বাবেই আঘাতপ্ৰাপ্ত হয় যাত্ৰীসকল। অৱতৰণ কৰাৰ লগে লগে বিমানবন্দৰতে প্ৰাথমিক চিকিৎসা প্ৰদান কৰা হয় যাত্ৰীসকলক। পাছতে উন্নত চিকিৎসাৰ বাবে হস্পিটেললৈ প্ৰেৰণ কৰা হয় যাত্ৰীসকলক। ইয়াৰ লগতে দৰ্শকসকল, আজিৰ আঠ নম্বৰ খবৰটি হৈছে আই এদিন আপোনাৰ ঘৰলৈ মই যাম। 90 উদ্ধাৰ আইতাক সমস্যা সমাধানৰ প্ৰতিশ্ৰুতি দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাখিলে ফোন নম্বৰ। অৱশেষত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লগ ধৰিলে আইতাক, যি সমস্যালৈ আইতাই মুখ্যমন্ত্ৰীক লগ ধৰিব খুজিছিল। মুখ্যমন্ত্ৰীয়ে গুৱাহাটীলৈ গৈ সমস্যাটো সমাধান কৰি দিয়াৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিলে। লগতে আইতাই খাবৰ বাবে ফল মূলৰ ব্যৱস্থা কৰি দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীয়ে সবিশেষ শ্বেয়াৰ কৰিছে ছ'চিয়েল মিডিয়াত। সুখৰ অনুভূতি মুখ্যমন্ত্ৰীয়ে এনেদৰে শ্বেয়াৰ কৰে। আজি কাজিৰঙাত 90 বছৰীয়া আইতাৰ পৰা আশীৰ্বাদ লাভ কৰি কিমান ঐশ্বৰিক অনুভৱ হয়। পুত্ৰৰ সৈতে সম্পৰ্কিত এটা ব্যক্তিগত বিষয়ৰ সন্দৰ্ভত মোক দেৰগাঁৱৰ পৰা লগ ধৰিবলৈ অতি দয়াৰে আই আছিল। সমস্যাটোৰ সমাধানত চৰকাৰৰ পৰা সকলো সহায় সমৰ্থনৰ আশ্বাস দিওঁ বুলি মন্তব্য প্ৰকাশ কৰিছে হিমন্ত বিশ্ব শৰ্মাই। ইফালে আইতাগৰাকীয়ে জনোৱা মতে গোলাঘাট জিলা পৰিবহণ কাৰ্যালয়ত অস্থায়ী কৰ্মী হিচাপে কৰ্মৰত আছিল তেওঁৰ পুত্ৰ। কোনো বিশেষ কাৰণত পুত্ৰৰ চাকৰি নিয়মীয়াকৰণ নোহোৱাৰ লগতে পুত্ৰৰ চাকৰি স্থগিত ৰখাত চিন্তিত হৈ পৰিছে আইতা বিনু গোস্বামী। ইফালে আইতাৰ সৈতে কথা পাতি মুখ্যমন্ত্ৰীয়ে শীঘ্ৰে তেওঁলোকৰ ঘৰলৈ যাব বুলিও উল্লেখ কৰে। আইতাৰ লগত অহা এগৰাকী লোকৰ পৰা ফোন নম্বৰ সংগ্ৰহ কৰি সমস্যা সমাধান কৰি লগে লগে আইতাক ফোন কৰি জনাব বুলি আশ্বাস দিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।
দৰ্শকসকল আজি ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ